সুপ্ৰভাত বন্ধু বান্ধৱীসকল, মোৰ চেনেলটোলৈ আপোনালোকক বহুত স্বাগতম। এয়া ৰাতিপুৱাৰ সময়, আমি দুজনী বান্ধৱীয়ে মৰ্ণিং ৱাকলৈ গৈছিলোঁ আৰু এনেকুৱা সুন্দৰ পৰিৱেশ দেখি কেইটামান ফটো ক্লিক কৰি ল'লোঁ আৰু মোৰ ভাল লগাখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। আজি মই আপোনালোকলৈ আগবঢ়াম ইডলি। একেবাৰে চিম্পুল প্ৰচেছত চুজিৰ ইডলি আপোনালোকলৈ আগবঢ়াম। আশা কৰোঁ আপোনালোকে ভাল পাব আৰু যদি আপোনালোকে মোৰ চেনেলটো ভাল পায় প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু লাইক এটা দিব নাপাহৰিব। এয়া দেখিছেনে কৃষ্ণচূড়াৰ ফুলবোৰ ইমান ধুনীয়াকৈ ফুলি আছে। এতিয়া প্ৰায় 4:30। এয়া একেবাৰে নিজান ৰাস্তাটো, তথাপিও ৰাতিপুৱাৰ সময়খিনি আমি নিজক অকণমান দিব পাৰিলে মানে গোটেই দিনটোৰ কাৰণে সতেজ যেন লাগি থাকে। সেয়েহে আমি দুয়োজনী বান্ধৱী ওলাই যাওঁ আৰু ফিল্ডত অলপ খোজকাঢ়োঁ। আজি পিছে ফিল্ডলৈ যোৱা নাই, আহি দুটা মানমনিৰ পাত খাওঁ আনদিনাৰ দৰে এচিডিটি নহ'বলৈ, আৰু একাপ ৰঙা চাহ খাই মোৰ ৰেচিপিটো আৰম্ভ কৰিম। চেনি নিদিয়া ৰঙা চাহ একাপ খালে মনটো ভাল লাগে। ইয়াৰ কাৰণে লৈ লৈছিলোঁ মই চুজি 3 কাপ, এনেদৰে মই 3 কাপ লৈ লৈছোঁ আৰু কেৰাহীখনত অকণমান তেল দি মানে ৰিফাইন দিছোঁ মই, দুটামান সৰিয়হ, কেইটামান বিন, অকণমান হালধি দিলোঁ, এয়া বিন, কেইটামান খিচমিচ আৰু কাজু। আপোনাৰ ঘৰত যদি বেলেগ পাচলি থাকে যেনে গাজৰ এনেকুৱা দিব পৰা যিখিনি থাকে সেয়াও দিব পাৰে। অকণমান নিমখ দিছোঁ। মই চুজিখিনি জাষ্ট গৰম কৰিম, বেছি সময় নাভাজোঁ, জাষ্ট গৰম কৰিম। হালধিৰ লগত পাচলিখিনি অকণমান ভজাৰ নিচিনা কৰি ল'লোৱে নহয়। এতিয়া মই অকণমান এনেদৰে লৰাই ল'ম, ইয়াৰ পিছত নমাই থ'ম। বনাই খাই চাবচোন, একেবাৰে সহজতে মানে। আৰু ইয়াতে মই দিছোঁ দৈ। আপোনাৰ ঘৰত যদি প্লেইন দৈ আছে দিব, মিঠা হ'লেও একো নহয়, অনুপাতটো চাই ল'ব। মই 3 কাপ চুজি দিছিলোঁ যিহেতু 2 কাপ দৈ দিছোঁ। আৰু অকণমান পানী মিহলাই দিছোঁ। আৰু গৰমত যিহেতু চবেই দৈ খায়েই আৰু চুজিখিনি থাকে, আপুনি ইনষ্টেণ্ট হেল্ডি ফুড এটা বনাই দিব পাৰে। বেটাৰটো কেনেকৈ বনাইছোঁ, অকণমান থিকনেছ লাগিব, বৰ বেছি পাতলো নকৰিব। আৰু এতিয়া মই এইখিনি ঢাকি কিছু সময় ৰাখি থৈ দিম। মই প্ৰায় 2 ঘণ্টামান সময় থৈ দিছিলোঁ। আৰু ইয়াৰ পিছত মই প্লেইন ইন'টো 1 চামুচ দিছোঁ আৰু ইয়াৰ পিছত এইখিনি ফুলি উঠিব। ব্ৰেকফাষ্ট হিচাপেও খাব পাৰে আৰু স্পেচিয়েল হিচাপেও কেতিয়াবা খাব পাৰে। ইয়াৰ পিছত মই ইডলি ষ্টেণ্ডত অকণমান তেল মুচি ল'ম এনেদৰে। আৰু এইখিনি চুজিখিনি এনেকৈ দি ল'ব। মই অকণ সৰহকৈ দিছোঁ, অকণমান ডাঙৰ হোৱাকৈ। একেবাৰে সৰু হ'লে মোৰ ভাল নালাগে কিবা।
ইয়াৰ লগত আপুনি চাটনি এটা বনাই ল'ব। মই বিলাহী, পিঁয়াজ, ইয়াৰ পিছত কাজু বাদাম আৰু নহৰু আৰু অকণমান নিমখ হালধি দি অকণমান ফ্ৰাই কৰি সেইখিনি মই মিক্সিত পেষ্ট কৰি লৈছিলোঁ। মই ইডলিটোৰ কাৰণে খাবলৈ আৰু চাম্বাৰটো বনাইছিলোঁ। সেয়া মই নাই দেখুওৱা আপোনালোকক, ইডলিটো বনাই দিছোঁ। চাটনিটো নিজে বনাই ল'ব, যিকোনো ধৰণৰ চাটনিয়ে খাব পাৰে। এতিয়া মই কুকাৰটোত 1 গিলাচ পানী দিছোঁ, দি ইডলি ষ্টেণ্ডটো এনেদৰে সোমাই দি মই চিটিটো উলিয়াই দিম। আৰু প্ৰায় 20 মিনিটমান পিছত মই কুকাৰটো নমাই আনিম। এয়া মোৰ ইডলি ৰেডি হৈ গ'ল। বহুত বহুত ধন্যবাদ থাকিল আপোনালোকলৈ।